Namaste and welcome you to today's episode on World Environment Day 2022. Decided to celebrate our World Environment Day one day in advance. So আমি কাইলৈ প্ৰগ্ৰেমটো আজি কৰিব খুজিছোঁ। আমি জানো যে এই বছৰৰ World Environmentৰ থিমটো আছিল অনলি ওৱান আৰ্থ, হয়নে? আমি চবেই পাইছোঁ। জেনেভাত এইবাৰ চেলিব্ৰেট কৰিব এই World Environment Dayটো, আৰু ইয়াৰ চাব থিম আছিলে লিভিং ছাষ্টেইনেবিলিটি ইন হাৰমনি উইথ দি নেচাৰ। চ' আমি জানো যে যিখন পৃথিৱী আছে গোটেই পৃথিৱীখনত গোটেই ইউনিভাৰ্চৰ ভিতৰত পৃথিৱী এনেকুৱা এটা জেগা য'ত আমি পৃথিৱীত জীৱ জন্তুবিলাক বসবাস কৰোঁ, আৰু ইয়াৰে বহুত জীৱ জন্তু লাহে লাহে নাইকিয়া হৈ যাব ধৰিছে, এক্সটিংক্ট হৈ যাব ধৰিছে। টু প্ৰটেক্ট দ'জ এনিমেলছ অৰ ডিফাৰেণ্ট স্পেচিছ ফ্ৰম দি আৰ্থ। চ' আমি চবেই নেচাৰক, আমি চবেই পৃথিৱীখনক গুৰুত্ব দিয়া উচিত। পৃথিৱীখনত থকা মাটিখিনি, পৃথিৱীৰ ক্লাইমেটিক কণ্ডিশ্যন, ক্লাইমেট বা পৃথিৱীত থকা জীৱ জন্তুবিলাকৰ প্ৰতি আমি অকণ সকলোৱে এৱাৰ হ'ব লাগে। সেইকাৰণে আচলতে গভৰ্ণমেণ্ট অফ আছাম এডুকেশ্যন আছে, তেওঁলোকে এখন চাৰ্কুলাৰ দিছে যে প্ৰত্যেক স্কুলৰ বা প্ৰত্যেক কলেজৰ ছাত্ৰ ছাত্ৰীসকল যাতে এই ক্ষেত্ৰত এৱাৰ হয়। মই এতিয়া অনুৰোধ কৰিম আমাৰ লগত থকা ফিজিক্স ডিপাৰ্টমেণ্টৰ হেড বুজবা ছাৰক দুআষাৰ কৰোঁ। বুজবা ছাৰ কিবা এখন কৈ দিওঁ। Today, on occasion of this World Environment Day, we are celebrating in advance. So we had decided to correlate one program, that conservation of orchid, our indigenous orchid. So on that occasion, so we have decided to conserve or propagation of this indigenous orchid. আৰু এনেকুৱা নাই, আমি চবেই গছপুলি এই তালৈকে বিশ্ব পৰিৱেশ দিৱস বুলি যিটো আমাৰ কলেজত আয়োজন চলি আছে, ইয়াতে আমাৰ বহুত বিশেষকৈ ডিপাৰ্টমেণ্ট অফ এনভাইৰনমেণ্ট মেনেজমেণ্ট আছে, তাকে ছায়েন্সৰ যিমানখিনি ষ্টুডেণ্ট আছে যথেষ্ট আগভাগ কৰিছে। সিহঁতৰ বিশেষকৈ MSc ষ্টুডেণ্ট আছে, MSc আৰু বিশেষকৈ BSc ষ্টুডেণ্টো আছে। লগতে আমাৰ বহুত NSS আৰু NCC মানুহে কাম কৰি আছে। বহুত এটা ভাল থিম দিছে এবাৰ, ওৱান প্লেনেট, আৰু সেই থিমটোৰ ওপৰত যিখিনি কৰিছে সেইখিনি আমাৰ অৰ্কিড ৰোৱা হৈছে। আৰু দুবছৰ আগতে আমি অৰ্কিড ৰুইছোঁ আৰু যথেষ্ট ফলাফল পাইছোঁ। আমি ইভেন আমাৰ ফুল এতিয়াও ফুলি আছে, আৰু আমি আশা কৰোঁ যে এইটো এটা সৰু প্ৰচেষ্টা কলেজৰ লেভেলৰ পৰা আমি সকলোৱে যাতে প্ৰচেষ্টাখিনি কৰিব লাগে, যাতে মানে নিজৰ পৰিৱেশ, নিজৰ কলেজখন ঘৰ হিচাপে লৈ পেলাই এইখিনি উন্নতি কৰিবলৈ আমি চেষ্টা কৰিব লাগে। ধন্যবাদ। লগাই থকা এক্সপিৰিয়েঞ্চ অকণ কোৱা। আমি নে কোৱা অলপমান কোৱা অকণ। কিয়? আজি ফাৰ্ষ্ট কোৱা কোৱা। ভাল লাগিছে, নতুন টেকনিক এটা শিকিব পাইছোঁ। Today actually is a very great day to celebrate the World Environment Day at Dimoria College. As we all know that at the advent of climate change by the anthropogenic activities, we should be very aware and be very progressive in the attributes of humankind in destroying the nature. So with that point in view, we should initiate some environment friendly objectives so that we can restore the environment in every possible way we can. As you all know that the temperature rise in the last 100 years or the last century has been approximately 1 degree Celsius, okay, which is quite huge. And anthropogenic heat, as we preferably name it as urban heat island, is around 50% of the total rise in temperature. That is 1.5 degrees centigrade. So this is a very quite concerning thing to do, and if we don't
work to lessen this rising temperature, then it is the next disaster in the coming days. So, as a very next step or very next initiative that we can take is that we can uh, create green spaces around our infrastructures. We can build kitchen gardens. We can build rooftop gardenings and like use what is it called, less energy, so that carbon footprint will be lessened. So that is how we can do our part, and I appeal with this message that let us make the world green on this very beautiful day. Thank you. Thank you so much, sir, for your beautiful words. এই বছৰৰ যিটো ৱৰ্ল্ড এনভাইৰনমেণ্ট ডে তাৰ যিটো থিম আছে অনলি ওৱান আৰ্থ, তাত থকা পৃথিৱীত থকা বিভিন্ন প্ৰজাতিবিলাক যেতিয়া বিলুপ্ত হ'ব খুজিছে তাক কেনেকৈ আমি সংৰক্ষণ কৰিব পাৰোঁ তাৰ ওপৰত আমাৰ কলেজে স্পেচিয়েলি অৰ্কিড স্পেচিছবিলাক মানে সংৰক্ষণ কৰিবলৈ ব্যৱস্থা হাতত লৈছে। আৰু ধৰি আমি ভাবিছোঁ যে আমাৰ কলেজখনৰ প্ৰত্যেকজোপা গছত আমি বিভিন্ন ধৰণৰ অৰ্কিড ৰুবলৈ চেষ্টা কৰিম আৰু এই অৰ্কিডবিলাকে আমাৰ কলেজখনৰ সৌন্দৰ্য বৰ্ধন কৰিব, লগতে অৰ্কিডবিলাক হেৰাই যোৱাৰ পৰা দুষ্প্ৰাপ্য হৈ যোৱাৰ পৰা আমি তাক সংৰক্ষণ কৰিব পাৰিম। এই প্ৰত্যেকজোপা গছত ৰোৱা অৰ্কিড আমি মুক্ত আকাশৰ পৰা মানে জংঘলৰ পৰা বিচাৰি আনি পেলাই ৰুইছোঁ। এইটো এনেকুৱা কোনো হেৰি নহয়, মানে হাবি জংঘলত পোৱা অৰ্কিডে আমি আনি ৰুইছোঁ। আৰু আমি ভাবিছোঁ যে এনেধৰণে সৰু সৰুকৈ যদি চবেই যদি অলপ অলপকৈ সংৰক্ষণ কৰে তেতিয়াহ'লে আমি ধৰক যেনেকৈ অৰ্কিড কৰিছোঁ তেনেকৈ কোনোবাই যদি বেলেগ এটা প্ৰজাতি কৰে তেনেকৈ আমি চাগে পৃথিৱীখনত থকা হেৰাই যাব খোজা বহুতো প্ৰজাতি সংৰক্ষণ কৰিবলৈ সুবিধা পাম। এতিয়া মই ধ্ৰুৱচন্দ্ৰ দাসে ধন্যবাদ ছাৰ। অকণমান আমাৰ মানে অৰ্কিড যিটো নৰ্থ ইষ্টত প্ৰায় 600ৰ ওপৰত অৰ্কিড প্ৰজাতি আছে আৰু এইখিনিৰে আমি ইয়াত যিখিনি লগাইছোঁ ইয়াত আমি প্ৰায় 5টা প্ৰজাতি আজি সংৰক্ষণ কৰা হৈছে। আৰু এই বস্তুটোৱে আমাৰ ষ্টুডেণ্টখিনিক এটা মেছেজ দিব বুলি মই ভাবোঁ যে অৰ্কিডবিলাক আমি সংৰক্ষণ কৰিলে ইয়াৰ পৰা যিটো বিউটিফিকেশ্যন তাৰ উপৰিও এইবিলাকৰ সংৰক্ষণটো এটা বহুত দৰকাৰী কথা, কাৰণ এইবিলাক প্ৰায় এণ্ডেঞ্জাৰ হৈ যাব ধৰিছে। সেই এণ্ডেঞ্জাৰ হ'ব ধৰা প্ৰজাতিখিনিক আমি সংৰক্ষণ কৰিব লাগে যে এই মেছেজটো ষ্টুডেণ্টখিনিয়ে পাওক বুলিয়ে আজিৰ এই এনভাইৰনমেণ্ট ডে বা বিশ্ব পৰিৱেশ দিৱসৰ আজি এটা মেছেজ হওক বুলি মই ভাবিছোঁ। ধন্যবাদ ছাৰ। পল্লৱী 19 অকণমান কোৱা কিবা এটা আজি এইটো লৈ ইনিচিয়েটিভটো লৈ গছ চছ লৈ উঠিছাচোন, ধুনীয়াকৈ কোৱা অকণমান। মানে আজি আমি মানে অলপ গছ ৰুইছোঁ, মানে বিশ্ব পৰিৱেশ দিৱসৰ কাৰণে গছ গছনি ৰুই অলপ মানে পৰিৱেশটো সেউজীয়া কৰিব বিচাৰিছোঁ। অ' থেংক ইউ। আৰু অঁ ঠিক আছে ৰোৱা। আৰু আমাৰ ডিমৰীয়া কলেজত আজি বিশ্ব পৰিৱেশ দিৱস উপলক্ষে প্লান্টেশ্যন কৰা হৈছে। আৰু ইয়াৰ দ্বাৰা আমি এই যিখিনি আমাৰ লোকেল অৰ্কিডছ আছে সেইখিনি আমি ইয়াৰ দ্বাৰা আমি কনজেক্ট কৰিব পাৰিম। থেংক ইউ মেম। অকণমান গোবৰ থাকিলে ভাল আছিলে। গোবৰ আছিলে কিন্তু দেই, আমি মানে এতিয়া মানে বাচন নাই ডিক্লেইন হৈ আছে। এই গোটেই বস্তুখিনি যদি আমাৰ ছাত্ৰ ছাত্ৰীসকল সজাগ নহয় হয়তো বেছি দিনলৈ আমি পৃথিৱীখন বচাই ৰাখিব নোৱাৰিম। ছাত্ৰ ছাত্ৰীসকলে হয়তো জানা যে আমাৰ নৰ্থ ইষ্টখন বায়'ডাইভাৰ্চিটি হটস্পট বুলি কোৱা হয় আৰু পৃথিৱীৰ দ্বিতীয় লাৰ্জেষ্ট বায়'ডাইভাৰ্চিটি হটস্পট আমাৰ এই নৰ্থ ইষ্টখন। কিন্তু আমাৰ যিখিনি ইনডিছক্ৰিমিনেট পচিং হওক বা আমি বনাঞ্চল ধ্বংস কৰাৰ কাৰণে এই ষ্টেটাছটো আমি কিমান দিনলৈ বৰ্তাই ৰাখিব পাৰিম সেই কথাটো এতিয়া সন্দেহান আমি হৈছোঁ। আমাৰ মানে চৰকাৰী বিভাগবিলাকৰো কোনো তেনেকৈ সুদূৰ প্ৰসাৰী পৰিকল্পনা নাথাকাৰ কাৰণে জংঘল ধ্বংসৰ যিটো যজ্ঞ চলিছে সেই বস্তুটো আমি অকণমান হ'লেও ষ্টাডি কৰিব যথেষ্টখিনি স্ক'প আছে। 12 চনত মোৰ মনত আছে তেতিয়াৰ মুখ্যমন্ত্ৰী
তৰুণ গগৈ ডাঙৰীয়া মোৰ ঘৰত আহিছিলে, আহোঁতে তেওঁক মই কৈছিলোঁ ৰাবাৰ প্লেণ্টেশ্যনৰ কথা আৰু চেগুন গছ প্লেণ্টেশ্যনৰ কথা। চেগুন যিটো তাৰ কাঠটো বহুত ভাল আমি জানো, কিন্তু চেগুন গছৰ মেচিভ প্লেণ্টেশ্যনে আমাৰ বায়'ডাইভাৰ্চিটিত যথেষ্ট ঋণাত্মক প্ৰভাৱ পেলাইছিলে। আৰু সেই কথাটো তেওঁক মই বুজাই গৈছিলোঁ। আৰু ৰাবাৰ প্লেণ্টেশ্যনৰ কথা কৈছোঁ, এতিয়াতো আকৌ পাম অইল আহিছে, লাখ লাখ পাম অইলৰ আমি প্ৰজেক্ট লৈছোঁ, প্ৰায় 12,000 কোটি টকা পাম অইলৰ প্লেণ্টেশ্যনত আমি লগাম। আৰু পাম অইল লগাবলৈ আমাৰ যিখিনি বায়'ডাইভাৰ্চিটি আছে সেইখিনি আমি আগতে ধ্বংস কৰি ল'ব লাগিব। কাৰণ পাম অইলৰ লগত বেলেগ প্লেণ্টেশ্যন নহয়, যেনেকৈ চেগুনৰ লগত বেলেগ গছ নহয়। তোমালোকে অকণমান লক্ষ্য কৰিলে দেখিবা চেগুন বাৰী এখনত বেলেগ গছ নহয়। আৰু চেগুনৰ যিটো পাত সেইটো নন ডিগ্ৰেডেবল হোৱাৰ কাৰণে তাৰ পাতটো য'ত পৰে তাত ৱাটাৰ লগিং হয় আৰু মেলেৰিয়া গ্ৰ' কৰে। গতিকে এইটো হেল্থ হেজাৰ্ড এটা কৰে। আৰু তাৰ যিটো পাতৰ যিটো স্প'ৰ, সেই স্প'ৰটোৱে আমাৰ এলাৰ্জি কৰে, ৰেছপিৰেটৰী প্ৰব্লেম কৰে। গতিকে মেচিভ প্লেণ্টেশ্যনটো আমাৰ কাৰণে প্ৰব্লেম হ'ব পাৰে। এডাল দুডাল আমি লগাব পাৰোঁ বাৰীত, কিন্তু প্লেণ্টেশ্যন হিচাপে ৰাবাৰ বা চেগুন, ৰাবাৰেও গোটেই মাটিৰ গুণাগুণটো নাইকিয়া কৰে। গতিকে অকল আমাৰ ইকনমিক বেনিফিটটো চাই যদি আমি এনভাইৰমেণ্টেল ডিষ্ট্ৰাকশ্যন কৰোঁ, এনভাইৰমেণ্টখন যদি ধ্বংস কৰোঁ, তেতিয়াহ'লে আমাৰ সমস্যাবিলাক সদায় বেছি হৈ থাকিব। আৰু তোমালোকে জানিলে সুখী হ'বা যে প্লেণ্টেশ্যনৰ কাৰণে আমি যথেষ্টখিনি আমি পাৰ্চনেলি ইনিচিয়েটিভ লৈ আছোঁ। আৰু প্ৰত্যেক দিনে আমি 30,000 এভাৰেজ 365 দিনত 30,000 পুলি প্ৰত্যেক দিনে আমি চেল কৰি আছোঁ। আৰু মানুহৰো এতিয়া প্লেণ্টেশ্যনৰ প্ৰতি নিশ্চয় আগ্ৰহ বাঢ়িছে, আৰু সেইকাৰণে মানুহে ইমানখিনি পুলি নিজৰ জেপৰ পইচা খৰচ কৰি প্লেণ্টেশ্যন কৰিছে। আমি এভাৰেজ প্ৰায় 6 পৰা 10 লাখ টকালৈকে গছৰ পুলি প্ৰত্যেক দিনে বিক্ৰী কৰোঁ। গেলামালৰ বস্তু, হাৰ্ডৱেৰৰ বস্তু ইমান বিক্ৰী হয়, কিন্তু গছ যে 10 লাখ টকাৰ এদিনত কিনে, 15 লাখ টকাৰ এদিনত কিনে, এইটো এটা মানে খুব ভাল চাই। আমাৰ এনভাইৰমেণ্টখনক ভাল কৰাৰ কাৰণে মানুহ এতিয়া যথেষ্টখিনি সজাগ হৈছে, আৰু তাৰ পাৰ্ট অংশীদাৰ আমি হ'ব লাগে। আমি গাঁও এখন এডপ্ট কৰিছোঁ, যিখন গাঁও আগতে মানে মদ বনোৱাৰ কাৰণে বিখ্যাত আছিলে। গাঁৱৰ মানুহখিনিয়ে, মাইকী মানুহখিনিয়ে বিশেষকৈ মদ বনাই গুৱাহাটী বজাৰত বিক্ৰী কৰিছিলে, আৰু তেওঁলোকৰ লাইভলিহুড হৈছিলে। এতিয়া মই মানুহখিনিক যদি মই ডাইৰেক্ট কওঁ যে তোমালোকে মদ নবনাবা, মদ বনোৱাটো অনিষ্টকৰ, তেতিয়া তেওঁলোকৰ চৌকা নজ্বলে। সেইকাৰণে আমি তাৰ অল্টাৰনেট বিচাৰিছিলোঁ, আৰু সেইকাৰণে আমি তেওঁলোকক পুলি বনোৱা ট্ৰেইনিং এটা দিছিলোঁ। আৰু এইটো আমি যথেষ্ট সফল হৈছোঁ, আৰু প্ৰায় 60 গৰাকী বিধৱা মানুহে এতিয়া আমাৰ লগত এছ'চিয়েট হৈ পুলি বনাই আছে। আৰু আমাৰ ফেমিলিটোত প্ৰায় 1000 মানুহ ডাইৰেক্টলি ইনভলভ হৈ আছে। প্ৰায় 1000 মানুহে ডেইলি পুলি লগোৱাৰ কাম কৰি আছে। গতিকে এইটো এটা ভাল চাইন। আৰু আমাক দেখি পেলাই গোটেই ডিমৰীয়া অঞ্চলত এতিয়া প্ৰায় 10,000ৰ ওপৰত মানুহে পুলি বনাইছে। আৰু মোৰ হাতেৰে গোটেই নৰ্থ ইষ্টত প্ৰায় 500 নাৰ্চাৰী ব্যৱসায়িক সৃষ্টি হৈছে। গতিকে 500 নাৰ্চাৰী সৃষ্টি হৈছে মানে কি, এই নাৰ্চাৰীবিলাকৰ লগত এভাৰেজ যদি 10জনকৈ মানুহ এছ'চিয়েট হৈ আছে, তাৰমানে 5,000 আমাৰ এনভাইৰমেণ্টেল ৱৰ্কাৰৰ গ্ৰ' হৈছে। আৰু তেওঁলোকে ভাল প্ৰজাতিৰ বিভিন্ন ফল ফুল যিবিলাক আমি খোৱাটো অতি প্ৰয়োজন। মানে আমি একচুৱেলি আমি অসমতহে বা আমি ৱেষ্ট বেংগলতহে ভাত খাওঁ, বাকী বাহিৰত বিদেশতো ভাতটো তেনেকৈ নচলে। আমি ভাত খালে ভাতৰ লগত আলু খালোঁ মানে আমি গোটেই চুগাৰ খালোঁ, আৰু চুগাৰ খোৱাৰ কাৰণে আমাৰ ডায়েবেটিছৰ প্ৰব্লেমটো বহুত বেছি হৈছে। আজি 3 দিন আগত মই ডায়েবেটিছৰ এজন ভাল ডক্টৰৰ লগত কথা পাতিছিলোঁ। তেওঁ কৈছে যে আমাৰ যিটো ফুড হেবিট, এইটো যদি আমি চেঞ্জ নকৰোঁ, তেতিয়াহ'লে ডায়েবেটিছৰ নিচিনা ৰোগবিলাক আৰু বেছি হ'ব। কাৰণ আমি ভাত খাইছোঁ, ভাতৰ লগত আলু পোখা খাইছোঁ, বা আমি ৰুটি খাইছোঁ, ৰুটিৰ লগতো আলু ভাজি খাইছোঁ, আলুৰ দম বনাই খাইছোঁ। মানে কি আমি খালি চুগাৰে খাইছোঁ, আমি প্ৰটিনৰ কথা নাজানো, ফেটছৰ কথা নাজানো, বা আমি বেলেগ ভিটামিনৰ কথা নাজানো। আমাৰ ফুড হেবিটটো আমি যদি ফলৰ গছবিলাক লগাওঁ হয়তো অলপ চেঞ্জ হ'ব। গতিকে এই কথাবিলাক চাইণ্টিফিকেলি আমি ষ্টাডি কৰিব লাগে। আৰু তাৰ কাৰণে আমিতো অলৰেডি আমি এখন হৰ্টিকালচাৰ কলেজ ষ্টাৰ্ট কৰিছোঁ, যাতে আমাৰ যিটো গেপ, এই গেপটো বাহিৰৰ মানুহ আহি পেলাই যাতে মাৰিব নোৱাৰে, আমাৰ ছাত্ৰ ছাত্ৰীয়ে যাতে গৈ পেলাই এই গেপটো মাৰিব। কাৰণ এইটো এটা মানে ব্যৱসায়িক দৃষ্টিক যদি আমি এই বস্তুটো চাওঁ, অকল এনভাইৰমেণ্টক শুশ্ৰূষা কৰাই নহ'ব, আমাৰ পেট পৰ্বতটোৰ এটা ৰাস্তা মুকলি হ'ব পাৰে। আৰু সেইটো আমি অলৰেডি প্ৰমাণ কৰিছোঁ। আমি এখন নাৰ্চাৰীয়ে, এইটো বোধ কৰোঁ ভাৰতবৰ্ষতে এটা ইনচিডেণ্ট হ'ব যে তেওঁলোকৰ এখন নিজা হৰ্টিকালচাৰ কলেজ আছে। কোনোবা আদানী আম্বানীয়ে হৰ্টিকালচাৰ বা কিবা ডাঙৰ ইউনিভাৰ্চিটি বনোৱাটো বেলেগ কথা, কিন্তু আমি সাধাৰণ নাৰ্চাৰীমেন এজনে এখন হৰ্টিকালচাৰ কলেজ কৰাটো এইটো এটা প্ৰথম ইনচিডেণ্ট। মানে অসমত নহয়, এইটো ভাৰতৰ এটা উদাহৰণ। আৰু সেইকাৰণে এই কথাবিলাক চালি জাৰি চাই আমাৰ এগ্ৰিকালচাৰ ইউনিভাৰ্চিটিয়ে মোক আজি 3 বছৰমান আগত অনাৰেৰী BSc ডিগ্ৰী এটা দি থৈ দিছে। চ' দেট ইজ এ ৰিৱাৰ্ড ফৰ দি ৱৰ্ক
done for the nature and for our community. গতিকে এনেকুৱা ধৰণে আমি কাম কৰি আছো আৰু এতিয়া আমি ৰিসেন্টলি এটা প্ৰজেক্ট লৈছো আমি হয়তো 2-3 বছৰৰ ভিতৰত এখন এগ্ৰিকালচাৰ কলেজ আমি ডিমৰিয়াত কৰি উলিয়াম এই দিশত সম্পূৰ্ণ কাম হৈ আছে আৰু আমি অলৰেডি তাৰ প্ৰাৰম্ভিক যিখিনি কাৰ্যক্ৰমণিকা হেতু আমি লৈছো গভৰ্ণমেণ্টৰ পৰা আমি অলৰেডি এনঅচি পাইছো আৰু মাটিটো মেইন এটা কথা গতিকে আমি ভাল মাটি প্ৰায় 40-50 বিঘা অলৰেডি আমি লৈ উলিয়াইছো গতিকে মাটি হলে ঘৰ হতে টাইম নালাগে মই অলপ আগতে আহি থাকোতেও কৈছো যে ঘৰ এটা বনাওতে 2-3 মাহ 4 মাহ খুব বেছি লাগে কিন্তু মাটিখিনি যদি ভাল মাটি হয় তেতিয়াহলে আমি এই কথাবিলাক ভাবিব পাৰো আৰু আমি ছাত্ৰ ছাত্ৰী সকলকো আমাৰ এই কামবিলাক অকমান চাবলৈ আহি পেলাই অলৰেডি 18খন কলেজক মই যোৱা 2 মাহত এই বিষয়ে অৱগত কৰাইছো তেওঁলোক আহিছিলে বা মুকু মাতিছিলে আজিও ইভিনিং মোৰ আপোনাৰ এইখনত এটা টক এটা আছে আমাৰ ইউএসটিএমত আৰু কালিলে শংকৰদেৱ কলাক্ষেত্ৰ আৰু খানাপাৰাত এনেকুৱা প্ৰগ্ৰেমতে মোক মাতিছে আকৌ 15 তাৰিখে ৰয়েল গ্লোবেল ইউনিভাৰ্চিটিয়ে মাতিছে গতিকে সেই ষ্টুডেণ্ট হতে সকলে যেনেকৈ আগবাঢ়ি আহিছে আমাৰ ছাত্ৰ ছাত্ৰীখিনিও এনেকৈ আগবাঢ়ি আহি পেলাই এই কাৰ্যক্ৰমবিলাকত এছ'চিয়েট হ'ব লাগে আৰু বেছিক যিখিনি কথা সেই কথাখিনি জানিব লাগে ছাত্ৰ ছাত্ৰীসকলে যদি ৱৰ্ল্ড এনভাইৰনমেণ্ট ডেত যেনেকৈ আজি 5ডাল বা 10ডাল পুলি লগালো তেনেকৈ যদি প্ৰত্যেকেই ঘৰত ফলৰ গছ 4-5ডাল লগায় মানে ভাল ফল ঘৰতে বহি খাব পাৰে আৰু আমাৰ ক্লাইমেটটো ইমান ভাল গোটেই ধৰণৰ ফল আমাৰ ইয়াত হয় এতিয়াতো এই বছৰ আমি গৰমত হোৱা মানে 42 ডিগ্ৰী সেন্টিগ্ৰেডত লৈকে পৰিব পৰা আপেল গছৰ পুলি আনিছো মানে আমি আপেল কিনি খাব নালাগে 200 টকা আমি খৰচ কৰিব নোৱাৰো 1 কেজি আপেল খোৱা কিন্তু আমি ঘৰত 100 টকা বা 50 টকা এটা খৰচা কৰি আপেলৰ পুলি এটা লগাই ল'ব পাৰো যিয়ে নেকি আমাক কেইবা কুইণ্টল আপেল ঘৰতে দিব ভাল মধুৰীৰ পুলি এটা আমি লগাব পাৰো মধুৰী আমাৰ ইয়াত খুব ভাল হয় গতিকে এনেকুৱা ফলৰ ভেৰাইটি বিলাক ছাত্ৰ ছাত্ৰীসকলে অকমান শিখৰ তামোল চাহ এইবিলাকৰ পইচা খৰচ নকৰি ইয়াত যদি খৰচ কৰে ঘৰতে এডাল এডাল পুলি খুব সহজে লগাই ল'ব পাৰে গতিকে তেনেকৈ এই কথাবিলাক তোমালোকে চাবা আৰু এই হেবিটটো গ্ৰ' কৰা তেতিয়া আমি স্পেচিয়েলি এটা এনভাইৰনমেণ্ট ডে পালন কৰাৰ কোনো দৰকাৰ নহ'ব মই ভাবো কাৰণ আমিতো প্ৰত্যেক দিনে 30,000কে পুলি বিক্ৰী কৰি আছো 30,000 পুলি বিক্ৰী কৰি আছো মানে কি 30,000 পুলি আমি প্ৰডাকশ্যনো কৰিছো কাৰোবাৰ হতুৱাই গতিকে এটা ডাঙৰ চেইন এটা অলৰেডি ফৰ্ম হৈছে আৰু এই চেইনটোৰ অংশদাৰী ছাত্ৰ ছাত্ৰীসকলে হ'ব পাৰে বা এনেকৈ নহ'লে সেইদিনা আমাৰ ষ্টুডেণ্টখিনিক আমি এইট লৈ গৈছিলোঁ নলবাৰীত লৈ গৈছিলোঁ তাত দেৱজিৎ বৰ্মন বুলি এজন হাফ পেণ্ট পিন্ধা আৰু এটা গেঞ্জি পিন্ধা মানুহক আমাৰ ষ্টুডেণ্টখিনিক আমি লগাই দিছিলোঁ আৰু দেৱজিৎ বৰ্মনে আজিৰ দিনত নেচাৰৰ পৰা প্ৰকৃতিৰ কাম কৰি পেলাই বছৰত প্ৰায় 10 কোটি টকা ইনকাম কৰি আছে এইটো এটা আচৰিত কথা 10 কোটি টকা এটা সাধাৰণ মানুহ আমাৰ ছাত্ৰ ছাত্ৰীখিনিয়ে কোন দেৱজিৎ বৰ্মন এনেকৈ বিচাৰে বোলো চোৱাচোন চোৱা পোৱা নেকি মই এনেকৈ কৈছোঁ তাৰপিছত মানে তেওঁ যে দেৱজিৎ বৰ্মন তেওঁক মানে বিশ্বাস কৰা নাই এটা জাষ্ট গেঞ্জি এটা আৰু এটা হাফ পেণ্ট পিন্ধি আছে আৰু তেওঁক যেতিয়া তেওঁৰ কামৰ বৰ্ণনাখিনি তেওঁ দিলে তেতিয়া আমাৰ ছাত্ৰ ছাত্ৰীসকলে হতভম্ব হৈছে মানে তেওঁ বছৰত প্ৰায় 3,000 গাহৰিৰ পোৱালি বিক্ৰী কৰে তেওঁৰ পুখুৰী আছে 500 বিঘা মাটি 500 বিঘা মাটিৰ ফিচাৰী এটা আমাৰ নৰ্থ ইষ্টত অকল তেওঁৰে আছে আমাৰ ইণ্ডিয়াত আটাইতকৈ ডাঙৰ মানুহে খান্দি ওলোৱা পুখুৰীটো হ'ল জয়সাগৰ পুখুৰীটো শিৱসাগৰত আমাৰ আহোম ৰজাৰ দিনত আৰু সেকেন্ড লাৰ্জেষ্ট ৱাটাৰ বডি নলবাৰীত দেৱজিৎ বৰ্মনৰ আছে তেওঁ নিজে অলপকৈ কৰি সেইখিনি কৰিছে আৰু তাত তেওঁ কেইবা কোটি মাছৰ পোনা কৰে মাছৰ পোনা কেনেকৈ খেতি কৰি উলিয়াই তেওঁলোকে সেইটো আমাৰ ছাত্ৰ ছাত্ৰীখিনিক দেখাইছে মানে কেইবা কোটি মাছৰ পোনা আৰু তেওঁ গোটেই নৰ্থ ইষ্টৰ উপৰিও বিদেশলৈ তেওঁ পঠাইছে আৰু তোমালোকক এই বস্তুবিলাক আমি চাবলৈ মানে অনুৰোধ কৰিম গ'লে তোমালোকে কি জানি তোমালোকৰ কিবা চকু ওপেন হয় কাৰণ আনএমপ্লয়মেণ্টটো আমাৰ এতিয়া এটা ডাঙৰ ইছ্যু আৰু আনএমপ্লয়মেণ্টৰ কাৰণে আমি প্ৰকৃতিৰ ওপৰত বেছি মানে আমি এই কৰিব লগা হৈছে এবাৰ মই ডুবাইত আছিলোঁ থাকোঁতে তাত মানে আমাৰ যিজন গাড়ীৰ ড্ৰাইভাৰ আছিল তেওঁ পাকিস্তানৰ আছিলে আমি 7 দিন আছিলোঁ আমাক সদায় অনা নিয়া কৰে হোটেলৰ পৰা গতিকে তেওঁক মই এদিন সুধিলোঁ যে তই পাকিস্তানৰ পৰা ইয়াতনো গাড়ী চলাবহে আহিছনে কি ক'লে বোলে নহয় ছাৰ পাকিস্তানত মই পাকিস্তান পুলিচৰ চাকৰিয়াল আছিলোঁ আৰু তাত মই চাকৰি কৰি 27,000 টকা দৰমহা পাইছিলোঁ কিন্তু ইয়াত মই গাড়ী চলাই 2 কোটি টকা অন ডিউটি পাওঁ আৰু 2 লাখ টকা অন ডিউটি পাওঁ পাৰ মাহ আৰু 1 লাখ টকা অভাৰ টাইম কৰি পাওঁ 3 লাখ টকা মই পাওঁ গতিকে তোমালোকৰ তেনেকৈ য'ত গেপ আছে গেপবিলাক চোৱা য'ত গেপ নাই তাত সোমাব গ'লে তোমালোকৰ মানে কি যিটো এক্টিভ লাইফ জীৱনৰ যিটো এক্টিভ লাইফ সেই এক্টিভ লাইফটো নাইকিয়া হৈ যাব 45 ইয়াৰ্ছলৈ তোমালোকৰ এক্টিভ লাইফ গতিকে 45 ইয়াৰ্ছৰ আগত যদি কিবা কৰিব নোৱাৰা তেতিয়া আৰু পিছত তুমি আশা নকৰা ভাল গতিকে
ক'ত গেপ আছে, কি ফিল্ডত গেপ আছে, আমাৰ ছাত্ৰ ছাত্ৰীসকলে সেই বস্তুটো ভালকৈ চাব লাগে, নিৰীক্ষণ কৰিব লাগে, আৰু তাৰ কাৰণে বিভিন্ন জাগাত তোমালোকে যাব লাগে। মই সেইকাৰণে কৈছোঁ দেৱজিৎ বৰ্মনৰ দৰে আমি যদি আৰু 10জন ওলাওঁ, আমাৰ প্ৰত্যেক দিনে প্ৰায় 50 ট্ৰাক মাছ বাহিৰৰ পৰা আহে। গতিকে 50 ট্ৰাকৰ যদি 5 ট্ৰাকো আমাৰ ছাত্ৰ ছাত্ৰীসকলে প্ৰডাকশ্যন কৰিব পাৰে, কিমান ৱেটলেণ্ডবিলাক আমাৰ এনেই পৰি আছে, সেইখিনি যদি আমি অৰ্গেনাইজ কৰি তাত যদি মাছৰ প্ৰডাকশ্যনত যদি আমি অকণমান যাব পাৰোঁ, বিভিন্ন ৰাস্তা তোমালোকে দেখিবা। মনোজ বসুমতাৰী বুলি এজন ল'ৰা আছে, তেওঁক এইবাৰ অসম গৌৰৱ দিছে। এজন মিষ্টাৰ গগৈ যোৰহাটৰ আছে, তেওঁক অসম বিভৱ বঁটা দিছে। তেওঁক মানে হাঁহৰ কণী ডেইলি 50,000 চেল কৰে। কেন ইউ ইমাজিন, মুৰ্গীৰ কণী, হাঁহৰ কণী, বাহুবলী বুলি এটা ব্ৰেণ্ড বনাই লৈছে। লৈ পেলাই তেওঁলোকে স্বাৱলম্বিতা কি, মানে আত্মসংস্থাপন কি, এইবিলাকৰ ভাল জ্বলন্ত নিদৰ্শন তেওঁলোকে কৰি আছে। ঠিক তেনেকে মনোজ বসুমতাৰীয়ে গাহৰি শ্লাইচ কৰি পেলাই ডেইলি লাখ লাখ টকা ইনকাম কৰি আছে। মই প্ৰত্যেক দিনে 1 লাখ টকা ইনকাম কৰি আছো বছৰ। তোমালোকে বেলেগত যাব নালাগে, মোক চালে হয়। মই প্ৰত্যেক দিনে 1 লাখ টকা ইনকাম কৰোঁ। কেন ইউ ইমাজিন? গতিকে এই বস্তুটো পচিবল হয়। মই যদি 6 লাখ টকা পুলি চেল কৰোঁ, তাত 20% হ'লে 1,20,000 টকা মোৰ প্ৰফিট হয় দিনটো। গতিকে তেনেকুৱা কাম আমি কিয় কৰিব নোৱাৰোঁ? ময়ো কিন্তু একদম বহুত ডাঙৰকৈ ষ্টাৰ্ট কৰা নাছিলোঁ। ডেইলি 50 টকা, 40 টকা, 70 টকাৰ পৰাই ষ্টাৰ্ট কৰিছিলোঁ। আৰু লাগি থাকিলে মাগি নাখায় যে এই কথাটো। গতিকে তোমালোকে তেনেকৈ এতিয়াৰ পৰা এটা এটা বস্তু চিলেকশ্যন কৰা যে মই ইয়াত কৰিম, এই ছাবজেক্টত কৰিম বা এইটো বিষয়ত কৰিম, কৰি তাতেই তোমালোকে গোটেইখিনি এনাৰ্জি লগোৱা, মই ভাবোঁ সকলোৱে ছাকচেছ হ'ব। আৰু আজিৰ এই এনভাইৰনমেণ্টত মোক দুআষাৰমান ক'বলৈ দিয়াৰ কাৰণে আপোনালোক ধন্যবাদ দিম। আৰু মোক ক'ব দিব নালাগে, মোৰ ছাত্ৰ ছাত্ৰী, মোৰ নিজৰ অনুষ্ঠান, গতিকে আহি পেলাই গোটেইখিনিক লগ পালোঁ, ভাল লাগিল। ধন্যবাদ। My previous teachers, the Department of Eco-Restoration and other departments who are present here. I am Abhishek Sarkar. I am an alumnus of Dimoria College itself. I passed out in the year 2016 from the Department of Eco-Restoration. I would like to formally welcome you all for the occasion of the 50th World Environment Day. And the theme of the Environment Day this year is only one planet. That is because the importance of sustainability and sustainable development is very high in this day and age when population is increasing like anything. Everything is increasing, but there is one thing that has been increasing rapidly and exponentially, that is the human population. So that is why the importance of sustainable development and how to move forward with the idea of sustainable development, to inculcate such thought in the young minds. The WWN they put forward the theme as only one planet. Next. Finished in the year 1989, and it has been more than 20 years that we have been working with nature, wildlife, and conservation of wildlife as well as research-oriented activities. So the motto of our organization is we strive to protect nature and its resources and linking our community with nature. Now earlier, research on its own was very important, but in these recent years we have understood that without taking community into our research works, no research and all kind of research is futile. There is no use of any kind of research as long as community is not part of it. So that is why for research based on wildlife and nature, we have taken community into our activities. So these are the divisions of RNF: Avifauna Research and Conservation, Conservation and Livelihood, then Environment Education, GTAD, Geospatial Technology. This is my division: Geospatial Technology and Application, Legal and Advocacy, Media Production, then Species Research and Conservation, Water Climate, as well as Wildlife Genetics. Next. So basically, we work across the northeastern India, but major of our works are in Assam. So these are some of the places. This map
shows some of the places where our projects are ongoing as well as the ones that has been completed. Majorly, we work with the protected areas like Manas National Park, Kaziranga National Park, Dibru Saikwa. Then, in addition to that, there is Karbi Anglong landscape where a lot of work has been initiated because not much work has been done in that part. So, this is the division that I represent, Geospatial Technology and Applications Division. To give you an overview, just in layman's terms, we prepare maps. Okay. Now, why are maps important? Map is important for any kind of research, because to structure any kind of research, to know anything, even if you go to a place where you do not know, like you are staying in Assam, you have not gone beyond Assam once in your life. If you go to Bangalore or you go to Hyderabad, you will take the help of Google Maps because you do not know anything. That is your guide, right? So the maps are the guide to any and each kind of wildlife research that has been done. So, for example, the first map you can see the hotspot areas. The ones in the red are the places where leopard conflicts. The conflicts because of leopard in Guwahati city has been sensationalized. The ones in the green, okay, these are the places where the instances of leopard conflict with human beings is very less. So this will give you a very good idea on which areas, if you want to study leopards and their ecology, their coexistence with human beings, then you should focus your research on the areas which are in the red portion, right? So this will give you an overview. Next, in the bottom you can see a map. Looks very haphazard, right? But this is the industrial area of Barnihar. It is just nearby. It shows the industrial area, and you will be shocked to know that in that 3-kilometer stretch from Jorabad to Barnihar, there are 57 industries. Can you imagine? Just that 3-kilometer stretch, there are 57 industries. Now, why is it important to identify where there are industries? Because that area has lots of pollution because of the industries. Most of the industries are coal and coke related. Some are also some are preparing tiles and all, which we use for our homes. So this work was done for Pollution Control Board. They asked us to prepare a map to show which areas are most affected, like which areas are closer to the industries, and because of the industries, which areas has been impacted. Right? This area is very close to Amchan Wildlife Sanctuary. Now, according to the wildlife law, I'm not sure how many of you are from environment or wildlife or forest, but according to the Wildlife Act, the industries cannot be near the eco-sensitive zone of the wildlife sanctuary. So this map was prepared so that the Pollution Control Board can take action, and this map was submitted in National Green Tribunal and accepted there, and they will publish it so that no more industries are constructed in this area. Next. So moving forward, so this was the overview of my organization. Now I want to move forward with the talk, which is Invasion Biogeography for a Sustainable Future. Next. So to indulge into that, first we need to know what exactly are invasive species. So invasive species, next. It's too far. Okay, it will come. Come to the slide of first slide of invasion. So basically, what are invasive species are? They grow beyond control. They take up resources which should be available for other plants, not only plants, other organisms as well. So when we talk about invasive species, we cannot restrict ourselves to only plants.
There are animals, microorganisms, and plants likewise, which are invasive in nature. So why we need to know about invasive species is that because in the time when we are focusing on sustainable future, invasive species they take up a lot of finance to remove, to control them. Like even small plants like Mycenia migrantha, bitter vine, it is called bitter vine. If you go to the wild, you can see some yellow colored vines which grow all over the trees and plants. It takes up the nutrients of the plants, it takes up the water from the soil, and it restricts the growth of the native species. So that is why it is important to learn about invasive species. So in my talk, I'll be focusing majorly on the plant part of the invasive species, not the animals as well as microbes. Some of the parts are not coming. Okay. So some parts will not. Okay, so basically it will get a little bit. Okay, no problem. So like why the invasive species they spread in different regions. So basically there are three types of countries in the whole world. There are developed countries, there are developing countries, and there are undeveloped countries. So in case of developed countries, the problems are different. In case of developing countries, the problems are different. In case of developed countries, the invasive species they spread because of tourism, transport, connectivity, industrial expansion, as well as land degradation. In case of developed countries, these problems are same. Tourism, transport, global connectivity, all these problems are there in developing countries also. But in addition to them, the other problems are also there. Because the developing countries are majorly dependent on agriculture. So agriculture is also a reason of the spread of invasion. Then there is wildfires. In recent times, there has been lots of instances of wildfires, especially in Northeast India, like jhum or shifting cultivation. It is an integral part of the Northeast Indian agriculture system. But in recent times, with the increase in connectivity, the takeover of the burnt areas because of jhum is overtaken by invasive species. So whenever you burn an area, you think that the native vegetation will grow and your soil will become fertile. So that is why jhum is done, right? But what happens these days is the invasive species which grows before any kind of native species, they take over the whole landscape. So when you burn an area, the first species that come there are some grasses and invasive species. Okay, so that is why it is very important to know which species are invasive. Next. So, well, we are to the end of today's session, and I must say that our chief guest, Mr. Abhishek Sarkar, is truly an amazing and inspiring personality. It was great interacting with you. All the best for your future endeavors, and hope to see you soon. And I would also like to share my gratitude to all the teachers and the colleagues for your valuable time, because without you, it would not be a very successful